নমস্কার বন্ধুসকল, মই মোৰ চেনেল বিদ্যা কালেকশ্যনলৈ পুনৰবাৰ আপোনালোক সকলোকে স্বাগতম জনালোঁ। আৰু আজি এয়া মহাসপ্তমীৰ দিনা মই ভাল লগা কেইটামান মুহূৰ্ত আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিলোঁ। গুৱাহাটী পূজা মণ্ডপসমূহৰ ভাল লগা অৱস্থা বচা কেইটামান দৃশ্য আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিলোঁ। সম্পূৰ্ণ ভিডিঅ'টো ইয়াৰ পাছৰ ভিডিঅ'ত আহি আছে, গতিকে আজি খুব ভাল লগা কিছুমান দৃশ্য আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, আপোনালোকেও হয়তো উপভোগ কৰি ভাল পাব। সকলো দৰ্শককে মন মুহিব পৰা কিছুমান দৃশ্য এয়া দেখিছেনে, লোকে লোকাৰণ্যৰ পৰিৱেশ। একেবাৰে প্ৰায় ৰাতি 2 বজালৈকে এনেদৰেই পৰিৱেশ আমি দেখা পালোঁ, লোকে লোকাৰণ্য বুলি ক'ব লাগিব। আৰু এয়া হৈছে মালিগাঁও ৰেষ্ট কেম্প। মালিগাঁও ৰেষ্ট কেম্পত ইমান সুন্দৰকৈ ইয়াৰ দৃশ্যসজ্জা, সৰুৰ পৰা ডাঙৰলৈ সকলোকে আকৰ্ষিত কৰিব পৰা কিছুমান দৃশ্যসজ্জাই গোটেই পূজা মণ্ডপটো ভৰি আছে। ইয়াৰ লগে লগে ভাল লগা বহুতো দৃশ্য আমি দেখিবলৈ পালোঁ। এয়া হৈছে পূজা মণ্ডপ, মুখ্য মণ্ডপটো ইমান সুন্দৰকৈ এটা কৈলাশ পৰ্বত বনাইছে আৰু এই কৈলাশ পৰ্বতে সকলোকে মুহিব পাৰিছে। আৰু কৈলাশ পৰ্বতৰ শিখৰত বহি আছে মহাদেৱ আৰু পাৰ্বতী, লগত আছে গণেশ বাবা। এনেদৰে বহুত বেছি ভাল লগাকৈ বনাইছে। আৰু এয়া দেখিছেনে একুৰিয়াম, একুৰিয়াম বনাইছে। গোটেই মণ্ডপটোৰ ভিতৰতো হৈছে একুৰিয়াম, গোটেই বেৰবিলাকত আছে। ইয়াৰ ভিতৰত যে দেখিছে এই ভিতৰৰ বেৰবিলাকত আছে একুৰিয়াম, তাত আছে আৰু লগতে বহুত ধুনীয়া ধুনীয়া মাছ আছে। আৰু তলৰ ওপৰৰখিনি যে একুৰিয়াম তলৰখিনি নহয় এনেকুৱা নহয়, তলৰখিনিও বহুত ধুনীয়াকৈ আমি য'ত খোজকাঢ়ি গৈছোঁ তাতো তলৰখিনি একুৰিয়াম। আপোনালোকক অলপ অলপ দৃশ্যসজ্জা মই দেখুৱাই দিম। ইয়াৰে নহয় মই বহুখিনি মণ্ডপৰ দৃশ্যসজ্জা মই দেখুৱাবলৈ চেষ্টা কৰিম। এয়া দেখিছেনে এয়াৰ ৱালবিলাক, আৰু তললৈ চাওক, তলতো একুৰিয়া। আমি য'ত খোজকাঢ়ি আছোঁ ইয়াৰ তলত মাছবিলাক খোজকাঢ়ি ঘূৰি ফুৰিছে। এইয়া আপোনালোকক অকণমানকৈ দেখুৱাই দিছোঁ, ইয়াৰ তলত যে আমি খোজকাঢ়ি আহিছোঁ তলখিনিও কিন্তু সেই একুৰিয়ামে, একুৰিয়ামৰ ওপৰেদিয়ে আমি খোজকাঢ়িছোঁ। আৰু ইয়াৰ বেৰবিলাক সম্পূৰ্ণ একুৰিয়াম। আৰু ইয়াত এয়া সৰু সৰু মাছবিলাক দেখা পাইছেনে, খুব সুন্দৰকৈ আছে। এইয়া মাছ ভাল লগা কিছুমান দৃশ্য। এটা আন কমন, মই আগতে বহুত পূজা চালোঁ কিন্তু এনেধৰণৰ এনেকুৱা দৃশ্যসজ্জাৰ মই দেখা নাই, গতিকে মোৰো ভাল লাগিল, আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ। এয়া দেখিছে একুৰিয়াম, তলৰখিনিও একুৰিয়াম আৰু ওপৰত দৰকৈ মাছৰ লগত থাৰ্মকুলেদি বনোৱা মাছবিলাকৰ কিছুমান সজ্জা ওপৰৰখিনি, কিন্তু তলৰখিনি আৰু ৱালৰখিনি সম্পূৰ্ণ মাছেৰে ঘূৰি ফুৰিছে। খুব সুন্দৰ সুন্দৰ মাছ একুৰিয়ামত থোৱা মাছবিলাক। আৰু এয়া ইয়াৰ ভিতৰত আছে, মই অকণমান দেখুৱাই দিলোঁ। এয়া পাইছেনে, মই ওচৰৰ পৰা দেখুৱাই দিবলৈ চেষ্টা কৰিছোঁ। মোৰ খুব ভাল লাগিল, মানে ইয়াৰ দৃশ্যসজ্জাটো মোৰ খুব ভাল লাগিল, সেইকাৰণে মই আপোনালোককো দেখুৱালোঁ। ৰং বিৰংৰ বিভিন্ন ৰঙীন মাছেৰে ডাঙৰসকলক যিদৰে মুহিছে, সৰু ল'ৰা ছোৱালীবিলাকে একেধৰণেই মুহিছে। আৰু এয়া হৈছে মেলা, মেলা সৰু ল'ৰা ছোৱালী মন মুহিব পৰা মেলা। আৰু এয়া হৈছে আন এটা পূজা মণ্ডপ, পূজা মণ্ডপৰ ইয়াৰ বাহিৰৰ অংশ আপোনালোকক দেখুৱাইছোঁ আৰু মানুহ যথেষ্ট ভিৰ। সকলোখিনি ওপৰৰ পৰা আপোনালোকক দেখুৱাই দিছোঁ। মহাদেৱ, প্ৰত্যেকটো পূজা মণ্ডপে কিবা এটা নহয় কিবা এটা বিশেষত্ব তাৰ নিশ্চয় আছে, সেইকাৰণে সকলো মানুহৰ সমাগম ঘটিছে। বহুত সুন্দৰ সুন্দৰ দৃশ্যসজ্জা, এয়া মা দেৱীৰ মূৰ্তি আপোনালোকক অকণমান দেখাই দিছোঁ। এয়া মেলাৰ দৰে খাদ্য সামগ্ৰীৰ পৰা খেলা বস্তুলৈকে সকলোখিনি ওলাইছে।
এয়া হৈছে লতাহিদৰ পূজা মণ্ডপ যথেষ্ট আহল বহল আৰু ভাল লাগিল কাৰণে অলপ অলপ আপোনালোকৰ আগতো শ্বেয়াৰ কৰিলোঁ No, and I didn't want to specifically